গোলাপ পদুম পূজাতে লাগে দেখুন, ওহারি পেলালেও মরম জানুনে পাই, কপালর লিখনিরে জুখি সাইনি উতিয়ে তম হাত রায় যাক জোনাকে পুহরাই। ইমানখিনি হোৱাৰ পিছতো পুলিচে একো প্ৰমাণ নাপাব, এইটো কেনেকুৱা ধৰণৰ কথাহে? কাৰণ সিহঁতে সিহঁতৰ আত্মৰক্ষাৰ ব্যৱস্থা কৰিছে, তথাপিও সিহঁত ধৰা পৰিবই। কিন্তু এটা কথাই মোৰ ভাল লাগিছে জানা, জয়ন্তই সকলোবোৰ কথা বুজি পাইছে। আগৰেতো তোমাৰ সকলোবোৰ প্লেনিংটো মই গম পাইছিলোঁ, কিন্তু আজি মোৰ জীৱনৰ আটাইতকৈ কঠিন সময়খিনিত তুমি মোক কিয় একো ক'ব পৰা নাই? মই নোৱাৰো, কাৰণ তুমি হাৰি গৈছা। ফেক্টৰীৰ কথা আপুনি চিন্তা নকৰিব, ফেক্টৰী ঠিকেই চলি আছে আৰু বহুত পাৰ্টিয়ে আপোনাৰ ফেক্টৰীৰ লগত কাম কৰিবলৈ আগ্ৰহ দেখুৱাইছে। কিন্তু অনুৰাগ বা দেউতাকেতো মনে মনে বহি নাথাকে। মই সকলোবোৰ জানো জয়ন্ত, কিন্তু তই নাভাবিবি, নিজৰাৰ কাৰণে মই এই কথাবোৰ জানিব পাৰিছোঁ। মই জানিছোঁ বিয়ৈ আৰু নিজৰাৰ অসাৱধানতাৰ কাৰণে। মানে? সেইদিনা বিয়ৈয়ে তোৰ ৰুমলৈ আহোঁতে মই দেখিছিলোঁ আৰু কৌতূহলবশতঃ মই তোৰ ৰুমৰ ওচৰলৈ গৈছিলোঁ। তই আৰু বিয়ৈয়ে পাতি থকা কথাবোৰ মই শুনিলোঁ আৰু তেতিয়াই মই গম পালোঁ যে বিয়ৈক তই চাকৰ বুলি অপমান কৰিছিলি। ফলছ মেডিকেল ৰিপৰ্টটোৰ কথা নিজৰাই শ্ৰাইষ্টাক নিবিচাৰিলেও ক'বলৈ বাধ্য হৈছিল আৰু শ্ৰাইষ্টাক ৰিকুৱেষ্ট কৰিছিল কাকো নক'বলৈ, কিন্তু এদিন শ্ৰাইষ্টাই সকলোকে কৈ দিলে। আপোনালোকে সকলো কথা জানে, অথচ আপোনালোকে জানে বুলি মই নাজানো। ময়েই তোক ক'বলৈ মানা কৰিছিলোঁ, চাব বিচাৰিছিলোঁ তই আৰু কিমান তললৈ যাব পাৰ, কিন্তু বৰ্তমান সময়ত তোৰ বেয়া সংগ আৰু বেয়া চিন্তাবোৰ নাইকিয়া হ'ল, সেইকাৰণে আজি কথাবোৰ তোক খুলি ক'লোঁ। আপুনি মাৰ মৃত্যুৰ কাৰণ মই বুলি জানিও আপুনি মোক একো নক'লে দেউতা। খং উঠিছিল, কিন্তু বিয়ৈয়ে তোক বুজাই থকা কথাখিনিৰ শ্ৰোতা ময়ো আছিলোঁ তহঁতে নজনাকৈ। তেতিয়া মই ভাবিছিলোঁ তই আচলতে ইচ্ছা কৰি এইবোৰ কৰা নাছিলি, সেয়া তোৰ বেয়া সময়ৰ ফল আছিল। আৰু কোন সন্তানেনো বিচাৰে তাৰ মাকৰ মৃত্যুৰ কাৰণ সি হওক? চোৱা জোঁৱাই, মানুহৰ যেতিয়া মৰণ আহে তাক কোনেও ৰখাব নোৱাৰে, আৰু ভগৱানে ভাল মানুহবোৰক তেওঁৰ ওচৰলৈ সোনকালে লৈ যায়। এইবোৰ যি হ'ল সকলো ভগৱানে বিচৰাৰ বাবেই হ'ল, তাত তোমাৰ অকণো দোষ নাই। যা অলপ আৰাম কৰগৈ। কি, অনুৰাগে চুৰি লৈ ওলাই গৈছে? অ দেউতা, মই নিজ চকুৰে দেখিছো, আজি কিবা এটা কৰিব। ফোন ৰিচিভ কৰা নাই সি, তাক যি কৰে কৰিব দিয়া, যদি নিজৰাক শেষ কৰি দিয়ে মই অৱশ্যে বেয়া নাপাওঁ। পাগল হৈছে সি? আমি সকলো পাগল দেউতা, সকলোৱে নিজৰ স্বাৰ্থক লৈ পাগল। দাদাও পাগল,
মোৰ সুখৰ বাবে। মই কিয় আজি এই সময়ত তোমাৰ ওচৰলৈ আহিছোঁ তুমি নজনা নহয় প্ৰভু। তোমাৰ কিছু সহায় ল'ব লগা হৈছিল, সেয়েহে ক্ষমা কৰিবা, মোৰ হাতত আৰু উপায় নাছিল। হে ভগৱান, এইগৰাকী কন্যাই বহুদিনৰ পৰা অলেহ দুখ কষ্ট সহ্য কৰি আছে, আজি যাতে তাইক মুক্তি দি তাইৰ সকলো দুখ কষ্টৰ অৱসান পেলাব পাৰোঁ এয়াই প্ৰাৰ্থনা। আৰু কোন আপুনি? যম নিজৰাই দেউতাকো সলনি কৰি পেলালে। আগৰ দৰে হোৱা হ'লে দেউতাই কেতিয়াও মোক এনেকৈ ক্ষমা কৰি নিদিলে হয়। আজি নিজৰাৰ প্ৰতি মোৰ আকৌ আন্তৰিকতা বাঢ়িল। মই আৰু কাৰোৰে পৰা কথা নুলুকাওঁ। জয়ন্ত, নিজৰা নাই নেকি? অঁ, কিবা কামত ওলাই গৈছে, সোনকালে আহিব। অকলে গৈছে নেকি? অঁ, সেইটোহে তাই মোক নক'লে। বাৰু দেৱিকাৰ কথা কচোন। তাই কিবা এটা কথা মোকো ক'ব পৰা নাই, সম্ভৱ কিবা এটা হৈ আছে বুজিছ। শেষত সকলো ঠিক হ'ব দে, কাৰণ ভালপোৱা তেনেকুৱা দিন আহে। তইতো তেনেকৈয়ে কবি, নিজৰ আৰু তোৰ মাজত আজিলৈকে একো প্ৰব্লেম হোৱা নাইতো। তই কি ভাবিছ, তাইৰ আৰু মোৰ জীৱনটো সহজ আছিল? শুন, কিন্তু আপুনি মোক কিয় মাৰিব বিচাৰিছে? মোৰ দুখ কি? ডুবিব খোজা বৰুৱা কোম্পানীক উঠোৱাটোৱে আপোনাৰ দুখ। মোৰ ভণ্টি লিপিকাৰ জীৱনটো ধ্বংস কৰাটোৱে আপোনাৰ দুখ। কিন্তু মইতো এইবোৰ মোৰ মানুহজনৰ আৰু ঘৰখনৰ ভালৰ বাবে কৰিছো। হৰিণৰ বাবে দৌৰাটো ভাল, কিন্তু বাঘৰ বাবে বেয়া। আপোনাৰ দৌৰৰ বাবে আমি ফুকাটোৰ হৈ থাকিবলগীয়া হৈছে। তাৰমানে মোক ফোনত ধমকি দি থকা মানুহজন আপুনি? কেৱল আপোনাকে নহয়, আন বহুতকে দম দিছোঁ, আৰু আপোনাৰ হস্তক্ষেপৰ বাবে মই জয়ন্তকো মাৰিব বিচাৰিছিলোঁ। তাৰ ভাগ্য ভাল, সি নমৰিল। চিন্তা নকৰিব, আপোনাক মৰাৰ পিছত তাকো উঠাই দিম। প্লিজ মোক নামাৰিব, মই জীয়াই থাকিব বিচাৰোঁ, কোম্পানীৰ কাৰণে কাম কৰিব বিচাৰোঁ। হেমন্তদা সুস্থ হৈ উঠিছে, মৰিব ওলাইছে যেতিয়া আৰু সঁচা কথাখিনি কৈ দিওঁ। আপোনাৰ হেমন্ত দাদাৰ যে এক্সিডেণ্ট হোৱা নাছিল, এই অমুকাই কৰাইছোঁ। কিন্তু আপোনালোকৰ ৰাজপৰিয়ালৰ জীৱবোৰ কিবা লিকত আহে, মৰিবই নিবিচাৰে। তাৰমানে চন্দনৰ অপহৰণো? হয় মেডাম, সেইটো পুণ্য কামো মই কৰিছিলোঁ। দিয়ক, এতিয়া সকলো সাঁথৰ ভাঙি দিলোঁ, এতিয়া আপুনি হাঁহি হাঁহি ওপৰ যাব পাৰিব। হাঁহিছে যে, মৰাৰ আগতে সকলো মায়ামোহ ত্যাগ কৰিলেই তাৰমানে, নহয় জানো? ঠিক আছে, সুন্দৰকৈ মাৰিম আপোনাক। যেতিয়া তুমি এইখন ঘৰলৈ আহিছিলা, লগত মই দিয়া দুখবোৰ লৈ আহিছিলা, তাতে আকৌ এইবোৰ কথা কৈ তোমাক কষ্ট দিব খোজা নাছিলে, সেইকাৰণে একো কোৱা নহ'ল। পিছততো ক'ব পাৰিলেহেঁতেন। কেনেকৈ ক'ব? জয়ন্তই বহুদিনলৈকে কথাবোৰ সকলোৰে পৰা লুকুৱাই ৰাখিছিল। অনুৰাগক লৈয়ে তাৰ এই দপদপনি আছিল, এতিয়া আৰু সি একো কৰিব নোৱাৰে। সি একো কৰিব নোৱাৰে, ঠিকে আছে, কিন্তু জয়ন্তই এতিয়া নিজৰ মন জয় কৰাত সফল হ'ব নে নহ'ব বা? কি ইমানবোৰ কথা সিহঁতে মোৰ পৰা কিয় লুকুৱালে? মই এখন ঘৰত থকা ইমান দিন হ'ল, অথচ মই একো গম নাপাওঁ। যেতিয়া তুমি এইখন ঘৰলৈ আহিছিলা,
লগত মই এতিয়া দুখবোৰ লৈ আহিছিলা। তাতে আকৌ এইবোৰ কথা কৈ তোমাক কষ্ট দিব খোজা নাছিলে, সেইকাৰণে একো কোৱা নহ'ল। পিছততো ক'ব পাৰিলেহেঁতেন। কেনেকৈ ক'ব? জয়ন্তই বহুদিনলৈকে কথাবোৰ সকলোৰে পৰা লুকুৱাই ৰাখিছিল, কিন্তু এতিয়া সলনি হ'ল মা। সেইকাৰণে ঘৰখনলৈ শান্তি ঘূৰি আহিছে। নিজৰা ইমান কষ্ট পাই আছিল। পাহৰিছিলোঁ, আপোনাৰ আত্মাৰ সদগতিৰ বাবে মই কিবা এটা মাতি দিওঁ দেই। সর্বে ভবন্তু সুখিনঃ, সর্বে সন্তু নিরাময়া, সর্বে ভদ্রাণি পশ্যন্তু, মা কশ্চিৎ দুঃখ ভাগ ভবে। দিয়ক মারু ন। কোন? হ্যান্ডস আপ মিস্টার অনুরাগ বৰুৱা, আপনার খেলা শেষ। মই কি করিলো? হ্যাঁ মই কি করিলো? হ্যাঁ আসলতে কি জানে, মই বৌৰ লগত ধেমালিহে কৰি আছিলোঁ। বৌয়ে ভয় খাই গ'ল, বৌয়ে ভয় খালে। আপুনি কি ভাবি আছিল তেতিয়াৰ পৰা মই আপোনাৰ লগত লৰা ধেমালি কৰি আছো? অভাৰ স্মাৰ্ট হৈ পেলাই আপুনি গোটেই কথা নিজৰ মুখেৰে কৈ দিলে মিষ্টাৰ অনুৰাগ বৰুৱা। আচলতে প্লেন আপোনাৰ মুখ মৰা নাছিল, প্লেন আছিল মোৰ আপোনাৰ মুখেৰে গোটেই কথা বাহিৰ কৰা। ৱেল প্লেড, কিন্তু কি জানে, প্ৰমাণ কোনে দিব যে মই আপোনাক মাৰিব আহিছিলোঁ? পুলিচৰ সাক্ষী কোৰ্টত প্ৰমাণ বুলি ধৰা নহয়, তাৰ বাহিৰে আপোনাৰ ওচৰত কিবা প্ৰমাণ আছে? কিয়? আপোনাৰ স্বীকাৰোক্তিবোৰ? সেয়াও মই কোৱা বুলি পুলিচে প্ৰমাণ কৰিব নোৱাৰিব। মিষ্টাৰ অনুৰাগ বৰুৱা, আপোনাৰ সকলোবোৰ কথা ৰেকৰ্ডিং হৈ আছে, তাকো ভিডিঅ' অডিঅ' নহয়। সেয়ে এতিয়া আপোনাৰ ৰঙা ঘৰৰ আলহী হোৱাৰ পাল। দুৱাৰা, হয় ছাৰ, এওক লৈ যোৱা। যাব লাগেতো, যাম, ৰ'ব না। অনুৰাগ বতাহৰ দৰে বতাহক কোনেও বন্দী কৰি ৰাখিব নোৱাৰে। এনজয় কৰিলোঁ মই জেলৰ পৰা ওলাই নহালৈকে। যাওঁ ধৰ। এনে কথা এটা সোধো, জেলৰ ভিতৰত টিভি এচি আছেনে আৰু মালটো? ৱেল ডান মিছেছ বৰুৱা, থেংক ইউ। দেখিলি নিজৰাই কি কৰি দেখুৱালে? তাই অনুৰাগক ধৰিম বুলি কৈছিল, কিন্তু এনেকৈ যে ধৰিব মই কিন্তু ভবা নাছিলোঁ। আচৰিত, এতিয়াতো যুগল বৰুৱাৰ মেৰুদণ্ডই ভাগি গ'ল। অনুৰাগক লৈয়ে তাৰ এই দপদপনি আছিল, এতিয়া আৰু সি একো কৰিব নোৱাৰে। সি একো কৰিব নোৱাৰে, ঠিকেই আছে, কিন্তু জয়ন্তই এতিয়া নিজৰ মন জয় কৰাত সফল হ'ব নে নহ'ব বা? বাহ, এতিয়াতো আপুনি সফল হৈ গ'ল, শান্তি পাইছেনে? পাইছেনে শান্তি? বজাওক বজাওক, হাত চাপৰি বজাওক, আপোনাৰ ল'ৰাক পুলিচে ধৰি লৈ গৈছে, কৰক, আনন্দ কৰক। দেউতা, দাদাৰ কি হ'ব এতিয়া? ৰ'বাচোন, মই পুলিচৰ লগত কথা পাতোঁ আৰু তাৰ কাৰণে উকিলৰো ব্যৱস্থা কৰিব। নোৱাৰে, একো কৰিব নোৱাৰে আপুনি। এই ছোৱালীজনীক খালে, মোৰ ল'ৰাটোকো খালে। আজিলৈকে আপুনি যিমানবোৰ কাম কৰিছে তাৰ পৰিণাম ভোগ কৰাৰ সময় এয়া। দেউতা, তুমি কিবা এটা কৰা, দাদাক বচোৱা। বচাম মই তাক। মিছা আশা দিয়া স্বভাৱটো আপুনি এৰক। আপোনাৰ এই স্বভাৱটোৰ কাৰণেই আজি মোৰ বুকু সুদা হ'ল। অনুৰাগক চাগে মই আৰু আজিকালি মই অনুভৱ নকৰোঁ, কৰা হলে কামটো সফলভাৱে কৰিব নোৱাৰিলোহেঁতেন। কিন্তু তুমি যদি বিফল হলা হয় তেতিয়া কি হ'ল হয়? খুব বেছি অনুৰাগে মোক মাৰি পেলালে হয়, তাতকৈ বেছিনো? তেতিয়া ঘৰখনৰ কি হ'লহেঁতেন, মোৰ কি হ'ল হয়? যেনেকৈ যুগলে তাক কৰিবলৈ কৈছিল, যিকোনো উপায়ে তাক দোষী প্ৰমাণ কৰিবই লাগিব, নহ'লে আচল দোষী হাৰি যাব।
সি দেউতাকৰ নাম নললে আমি কি কৰিব পাৰো? তুমি ইমান ডেঞ্জাৰাছ কাম এটা এনেকৈ ৰাতি কিয় অকলে কৰিব যাব লাগে? মই অকলে যোৱা নাছিলো নহয়, ইন্সপেক্টৰ আৰু দুজন মোৰ লগত আছিল। কিন্তু কামটো কৰিবলৈ যোৱাৰ আগত তুমি মোক এবাৰো সোধাৰ প্ৰয়োজনবোধ নকৰিলা, কিয়? সোধা হ'লে আপুনি কামটো মোক কৰিব দিলেহেঁতেন নে? ঘৰৰ বাকীবোৰ মানুহৰ দৰে আপুনিও মোক বাধা দিলেহেঁতেন। কিমান বিপদজনক কাম আছিল, তুমি এবাৰ অনুভৱ কৰিব পাৰিছানে? নাই কৰা, আজিকালি মই অনুভৱ নকৰোঁ। কৰা হ'লে কামটো সফলভাৱে কৰিব নোৱাৰিলোহেঁতেন। কিন্তু তুমি যদি বিফল হ'লা হয় তেতিয়া কি হ'ল হয়? খুব বেছি অনুৰাগে মোক মাৰি পেলালে হয়, তাতকৈ বেছিনো? তেতিয়া ঘৰখনৰ কি হ'লহেঁতেন, মোৰ কি হ'ল হয়? একো নাই, হেমন্ততে কোম্পানীলৈ যাব পৰা হ'ল। দুদিন পিছত আপুনিও ফেক্টৰীলৈ যাব পৰা হ'ব। মোৰ কাম লাহে লাহে শেষ হৈ আহিছে, গতিকে মই থকা নথকাৰ লগত আপোনালোকৰ কোনো লাভ লোকচান জড়িত নাই। অৱশ্যে দেউতাই দুখ পালেহেঁতেন। তোমাক কেৱল ফেক্টৰী বা কোম্পানী চাবৰ কাৰণে এইখন ঘৰলৈ অনা নাই নহয়, তুমি কিয় পাহৰি যোৱা? তুমি এইখন ঘৰৰ বোৱাৰী আৰু তুমি মোৰ কি পত্নীৰ অভিনয় কৰা এগৰাকী আৱেগিক নাৰী। বাস, আপুনি ৰেষ্ট লওক, মোক দেউতাই মাতিছে, তেওঁৰ পৰা আকৌ গালি খাব আছে নহয়। অনুৰাগে পুলিচৰ আগত স্বীকাৰ কৰিছে যে সকলোবোৰ সিয়ে কৰিছে, মানে যুগলবোৰক সি নিৰ্দোষী সজাইছে। হবই নোৱাৰে, অনুৰাগে সেয়াই কৰি গৈছিল যেনেকৈ যুগলে তাক কৰিবলৈ কৈছিল। যিকোনো উপায়ে তাক দোষী প্ৰমাণ কৰিবই লাগিব, নহ'লে আচল দোষী হাৰি যাব। সি দেউতাকৰ নাম নললে আমি কি কৰিব পাৰোঁ? কিবা এটা ভাবিব লাগিব, এনেকৈ তাক এৰিব নোৱাৰি। জোঁৱাই, এইবোৰ কি হৈছে? নিজৰাই মোৰ পৰা কথা লুকুৱাইছে। হয়, আপুনি দুখ পাব বুলিয়েই চাগে আপোনাক কোৱা নাই। এতিয়া যি দেখিছো মই আপোনাক সকলো কথা ক'বই লাগিব। ৰ'ব, কথা মই লুকুৱাইছো যেতিয়া ময়ে ক'ম। তই মোৰ পৰা কথা লুকুৱাইছ? আপোনাক মই আগতে ক'ম বুলি ভাবিছিলোঁ দেউতা, কিন্তু কিছুমান দায়িত্ব পালন কৰিবলৈ গৈ মই আপোনাক ক'ব পৰা নাছিলোঁ। এতিয়া ক, মই যাব লগা হ'ব পাৰে। যাব লগা হ'ব পাৰে, কিন্তু ক'লৈ? দিল্লীলৈ। ইতিমধ্যে আমাৰ কলকাতাত বৰুৱা কোম্পানীৰ ব্ৰাঞ্চ এটা হ'ল, এতিয়া দিল্লীত এটা ব্ৰাঞ্চ হোৱাৰ কথা চলি আছে। এইটো কথা তুমি মোক আগতে কোৱা নাছিলি কেলে? কাৰণ এতিয়ালৈকে মই দেউতাৰ লগত এই বিষয়ে কথা পতাই নাই, যোৱাটো নিৰ্দিষ্ট হ'লেহে মই আপোনাক জনাম বুলি ভাবিছোঁ, নহ'লে আপুনি এনেই চিন্তা কৰি থাকিলেহেঁতেন। অ, সেইটো কথা, হ'ব দে, এই জোঁৱাই আৰু পিয়ে যি সিদ্ধান্ত দিয়ে সেইটোৱেই কৰিবি, মই নোৱাৰো এইবোৰ কথা ক'ত বুজি পাওঁ। জোঁৱাই, আৰাম কৰা, মই অলপ পামৰ পৰা আহোঁ। হ'ব দেউতা, এই থাক। জানো দি থকতে পাই মৰমৰে ঘৰ জীৱনৰে চেনেহৰে জৰি বান্ধি নামিলি যায়। Oh.
বুৱা।